হেল্ল ফ্ৰেণ্ডছ, ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আলোচনা কৰিবলৈ লৈছোঁ আসাম পুলিচৰ ৰাইটেন এক্সামত আহিবলগীয়া কেইটামান মাল্টি চইচ কুৱেশ্যন, পাৰ্ট 26 হয়। বন্ধুসকল, আপোনালোকে যদি কোনোবাই মোৰ চেনেলটো নতুন চাই আছে, এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি কিবা ডাউট থাকে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। তেতিয়াহ'লে আৰম্ভ কৰিছোঁ আজিৰ প্ৰথম প্ৰশ্নটো দি আছে, 1994 চনত ছিকিমৰ ৰাজধানী কোন ঠাইলৈ স্থানান্তৰিত কৰা হয়? চাৰিটা অপশ্যন দি আছে, বাংগালোৰ, গেংটক, নেপাল, শ্বিলং। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 2, গেংটক। নেক্সট কুৱেশ্যনটো হ'ল, ভাৰতৰ ৰাষ্ট্ৰপতি হোৱা অসমৰ প্ৰথম ব্যক্তিজন কোন আছিল? চাৰিটা অপশ্যন দি আছে, চন্দ্ৰশেখৰ আজাদ, ডক্টৰ ফখৰুদ্দিন আলী আহমেদ, জাকিৰ হুছেইন, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 2, ডক্টৰ ফখৰুদ্দিন আলী আহমেদ। নেক্সট কুৱেশ্যনটো হ'ল, 2011 চনৰ লোকপিয়ল অনুসৰি অসমত শিক্ষাৰ হাৰ কিমান? চাৰিটা অপশ্যন দি আছে, 73.18, 72.17, 75.19, 77.17। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 1, 73.18। নেক্সট কুৱেশ্যনটো হ'ল, অসমৰ কোনখন জিলাত গৰম পানীৰ উ আছে? চাৰিটা অপশ্যন দি আছে, গোলাঘাট জিলা, কাৰ্বি আংলং জিলা, গোৱালপাৰা জিলা, ধুবুৰী জিলা। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 2, কাৰ্বি আংলং জিলাত। নেক্সট কুৱেশ্যনটো দি আছে, কাঁহ পিতলৰ বাচন বৰ্তন প্ৰস্তুতৰ বাবে অসমৰ কোনখন ঠাই প্ৰসিদ্ধ? চাৰিটা অপশ্যন দি আছে, সৰ্থেবাৰী, শুৱালকুছি, শিলঘাট, বকাজান। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 1, সৰ্থেবাৰীত। নেক্সট কুৱেশ্যনটো হ'ল, তলৰ কণ্ঠ অসমৰ গাতে লাগি থকা চাৰি বিদেশী ৰাষ্ট্ৰ। চ' ফ্ৰেণ্ডছ, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, দি আছে অপশ্যনকেইটা কওঁ নি, ডাইৰেক্ট এনচাৰটো কৈছোঁ। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 3, বাংলাদেশ, ম্যানমাৰ, ভূটান আৰু চীন দেশ। নেক্সট কুৱেশ্যনটো হ'ল, অসমত কোন চনত চাহ আৱিষ্কাৰ কৰিছিল? চাৰিটা অপশ্যন দি আছে, 1826 চনত, 1823 চনত, 1825 চনত, 1829 চনত। গতিকে ৰাইট এনচাৰ হ'ব 1823 চনত। নেক্সট কুৱেশ্যনটো হ'ল, ভাৰতৰ বৰ্তমান কোনখন ৰাজ্যত উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাম চলি আছে? চাৰিটা অপশ্যন দি আছে, অৰুণাচল প্ৰদেশ, মণিপুৰ, দিল্লী, অসম। গতিকে ৰাইট এনচাৰ হ'ব অসম। এই কুৱেশ্যনটো সকলোৱে জানে। নেক্সট কুৱেশ্যনটো দি আছে, জনাকী যুগৰ ত্ৰিমূৰ্তি কোন? গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 3, লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামী। জনাকী যুগৰ ত্ৰিমূৰ্তি বুলি জনা যায়। নেক্সট কুৱেশ্যনটো হ'ল, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ মুঠ মাটিকালি কিমান? চাৰিটা অপশ্যন দি আছে, 430 বৰ্গ কিলোমিটাৰ, প্ৰায় 432 কিলোমিটাৰ, 435 কিলোমিটাৰ, 438 কিলোমিটাৰ। গতিকে ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 1, 430 কিলোমিটাৰ প্ৰায়। নেক্সট কুৱেশ্যনটো হ'ল, এজন প্ৰাপ্তবয়স্ক মানুহৰ শৰীৰত হাড়ৰ সংখ্যা কিমান থাকে? চাৰিটা অপশ্যন দি আছে, 204টা, 200টা, 300টা, 206টা। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, 206টা। নেক্সট কুৱেশ্যনটো হ'ল, ভাৰত আৰু পাকিস্তানৰ মাজত অৱস্থিত সীমাৰেখা ডালক কি বুলি জনা যায়? চাৰিটা অপশ্যন দি আছে, কৰ্কট ক্ৰান্তি ৰেখা, ৰেড ক্লিপ লাইন, অক্ষৰেখা, ৰেড ক্লিপ ৰেখা। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 2, ৰেড ক্লিপ লাইন বুলি জনা যায়। নেক্সট কুৱেশ্যনটো দি আছে, ভাৰতবৰ্ষৰ সৰ্বাধিক কুঁহিয়াৰ উৎপাদন কৰা ৰাজ্য কোনখন? চাৰিটা অপশ্যন দি আছে, মহাৰাষ্ট্ৰ, তামিলনাডু, উত্তৰ প্ৰদেশ, ৰাজস্থান। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ 3, উত্তৰ প্ৰদেশ।
নেক্সট কুৱেশ্যনটো দি আছে, ভাৰতবৰ্ষৰ প্ৰথমটো ভূগৰ্ভস্থ পৰমাণু পৰীক্ষা কোন ঠাইত সম্পন্ন কৰা হৈছিল? চাৰিটা অপশ্যন দি আছে, হিৰোশিমাত, নাগাছাকিত, জাপানত, পখৰাণত। গতিকে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, পখৰাণত কৰা হৈছিল। নেক্সট কুৱেশ্যনটো হ'ল দি আছে, ক্ৰিকেট মাই ষ্টাইল নামৰ গ্ৰন্থখনৰ লেখক কোন? চাৰিটা অপশ্যন দি আছে, কপিল দেৱ, বিৰাট কোহলি, চেতন ভগত, সুনীল গাভাস্কৰ। গতিকে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ এ, কপিল দেৱ। চ' ফ্ৰেণ্ডছ, আজিলৈকে ইমানতে থাকিল। ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰিব। বন্ধুসকল, মোৰ মনত এটা কুৱেশ্যন মনত পৰিছে। আজি কুৱেশ্যনটো মই লিখিব খুজিছিলোঁ কিন্তু তেতিয়া মনত পৰা নাছিল, এতিয়া মনত পৰিছে। মই কুৱেশ্যনটো কৈ দিছোঁ, আপোনালোকে এনচাৰটো কমেণ্ট কৰি জনাব। কুৱেশ্যনটো আছিল যে ভাৰতৰ যিখন জাতীয় পতাকা, ইণ্ডিয়ান ফ্লেগ, সেই জাতীয় পতাকাটো কোনে ডিজাইন কৰিছিল? জাতীয় পতাকাৰ চিত্ৰটো মানে কোনে অংকন কৰিছিল? এই কুৱেশ্যনটোৰ এনচাৰ আপোনালোকে কমেণ্ট কৰি জনাব, আৰু যদি নোৱাৰে তেতিয়াহ'লে নেক্সট ভিডিঅ'ত মই কৈ দিম। থেংক ইউ।